সমূহ বিহুপ্ৰেমী ৰাইজলৈ নৱবৰ্ষ তথা বসন্তৰ ওলগ যাচিলোঁ। জুবিন দাবিহীন প্ৰথম বহাগ এয়া, সকলোৰে মন বিষাদেৰে ভৰা। জুবিন দাই এষাৰ কথা কৈছিল, শেষ বুলিলেইতো শেষ নহয়, আকৌ আৰম্ভ হয়, শেষ নহয়। সেই কথাৰ প্ৰেৰণাতেই তেওঁক স্মৰণ কৰিবলৈ আমাৰ এই ক্ষুদ্ৰ প্ৰয়াস। অজানিতে হ'ব পৰা ভুল ত্ৰুটিৰ মাৰ্জনা বিচাৰি আপোনালোকলৈ আগবঢ়ালোঁ আমাৰ এই ক্ষুদ্ৰ অনুষ্ঠান। বিফলে বয়স খব গেলি ৰে গোবিন্দে, কি মতি দিলে গোপালে, কি গতি কৰিলে গোবিন্দে, চন 1972 18 নৱেম্বৰ সুদূৰ মেঘালয়ৰ তুৰাত মোহিনীমোহন বৰঠাকুৰৰ ঔৰসত আৰু ইলি বৰঠাকুৰৰ গৰ্ভত পুত্ৰ সন্তান জুবিন বৰঠাকুৰৰ জন্ম হয়। তেখেতে অসমীয়া সাংস্কৃতিক জগতখনলৈ আগবঢ়োৱা অৱদান অতুলনীয়। এই সুযোগতে তেখেতলৈ আমি অফুৰন্ত মৰম আৰু শ্ৰদ্ধা নিবেদিছোঁ। আহক আমি এতিয়া যাওঁ তেখেতৰ সংগীতৰ দিশলৈ। Mukuta, mukuta, hare
উৰুকা ছন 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 নাচি বাগি ফুৰে সেউজী মন মুকুতা মুকুতা আমাৰে মন কবিতা কবিতা এই জীৱন কৈশোৰৰ বাট নেওচি যৌৱনৰ ভৰ দুপৰত জুবিন বৰঠাকুৰৰ জীৱনৰ সময়ছোৱা আছিল সঁচাকৈয়ে মধুৰ। আহকচোন আমি সেই সময়লৈও উভতি যাওঁ। মন যায় মোৰো মন যায় মন যায় মোৰো মন যায় চকু চকু থৈ চাবলে লাহে লাহে ওচৰ পাবলে কাষে কাষে খোজ দিবলে আছিলো তোৰে মৰমতে খেলি মোৰো ভাল লাগে তাকে সুঁৱৰি মনলে উভতি আহে ল'ৰালি তোৰে মোৰে এটি ধেমালি এহেজাৰ সপোন হাতত লৈ 1998 চনত জুবিন বৰঠাকুৰৰ পৰা জুবিন গাৰ্গলৈ ৰূপান্তৰ হোৱাৰ যাত্ৰাও আছিল ৰোমাঞ্চকৰ। হাঁহিলে তুমি মুকুতা মনিষৰে দুচকু ভৰিলেও মন ভৰে হাঁহিলে তুমি মুকুতা মনিষৰে দুচকু ভৰিলেও মন ভৰে বেদনাৰ জ্বলা কেতিয়া নুমাবা মৰমৰ বৰষাৰে অনামিকা কলিজা ৰঙা কৰি উজলি আছা জুবিন দা আৰু তেওঁৰ সহধৰ্মিনী গৰিমা শইকীয়াৰ প্ৰথম সাক্ষাতৰ কাহিনী আপোনালোকে শুনিছেনে? এই সাক্ষাতে জুবিন দাৰ গভীৰ প্ৰেমৰ পৰিচয় দি যায়। गरिमा नीचे कोई तुम्हारा इंतजार कर रहा है, जल्दी आओ।
বসন্ত ধুমুহাও যে প্ৰশান্ত তোমাৰ মাজতে দিগন্ত সৃষ্টিৰ পৰূপনন্ত অসমীয়া ছবি জগতৰ পুনৰুত্থানৰ আশা আৰু সপোন লৈ তেওঁ কৰা পদাৰ্পণে আমাৰ মাজত দি গৈছিল ন ন অৱদান। সপোনৰ মৰমীয়া আকাশে চাপি লোৱাহিয়া মোৰ সামৰি ঐ জান লোৱাহিয়া মোৰ সামৰি আদি আছো মাউঠতে আজি গুপুতে গুপুতে এনেকৈ নাহিবা কাষলে ভয় লাগিছে যে চাবলে আজি নুশুনো নুবুজো মই একোকে জানানে হিয়া মোৰ যেতেনে আজলি পিছলিব খোজে ভৰি ঐ জান পিছলিব খোজে ভৰি গীতৰ মাজেৰে প্ৰকাশ পায় বৰাক ব্ৰহ্মপুত্ৰ উপত্যকাৰ জাতি জনজাতিক লৈ জুবিন দাৰ বৰ অসম কৰাৰ সপোন। ঐ সৰু মাই ধুনুকৈ ভাগিলে অ দেহা নৈ কাণৰ বালিয়া বগৰী হাতৰ চিচা খাৰু অ দেহা নৈ কাণৰ বালিয়া বগৰী ধুনুকৈ ভাগিলে অ দেহা নৈ কাণৰ বালিয়া বগৰী হাতৰ চিচা খাৰু অ দেহা নৈ কাণৰ বালিয়া ঐ কোনে দিব তোমাক আনি দেহান নৈ কাণৰ বালিয়া खोथायालाय गामियाव गोसारबाय खर'आव एम्फौ हाबबाय फासि नांनो सानबाय नोंनि आंनि खोथायालाय गामियाव गोसारबाय खर'आव एम्फौ हाबबाय फासि नांनो सानबाय दानिया मेला जथांसै गेन्द्रा माहाजोना माहेना दानथोंसै रखरा आंलाय मेला जयि बायदि खारखोमालांनोसै मेला जयि बायदि खारखोमालांनोसै नोंनि आंनि खोथायालाय गामियाव गोसारबाय खर'आव एम्फौ हाबबाय फासि नांनो सानबाय
खर फेलेंबाय मुनासैना थाय नोंस्रानि अननाय हरियाली चाय के बागान मोरे धनी केने जाबो छाड़े आशा साहबे आने रहे कलगाड़ी में चापाई के साहबे आने रहे कलगाड़ी में चापाई के घर बाड़ी छोड़े आली बागाने काम करते ले सोना रूपा पाते ले साहब गेलो विदेशे चली मोरे धनी जाबो हमरा कहारे घूरी साहब गेलो विदेशे चली उड़िया मुंडा तेलेंगा माझी सावताल साउरा उड़िया मुंडा तेलेंगा माझी सावताल साउरा सबाई मिले हई गेली हमरा बागानिया नतुना सामिया हरियाली चाहा के बागान मोरे धनी कहा जाबो छाड़े आसाम সমগ্ৰ অসমবাসীৰ সপোনৰ এটি চিঞৰ আজি যেন থমকি ৰ'ল। এয়া আমাৰ মঞ্চত মৰমৰ কণ্ঠশিল্পী জুবিন গাৰ্গ। মোৰ কোনো জাতি নাই, মোৰ কোনো ধৰ্ম নাই, মোৰ কোনো ভগৱান নাই, মই মুক্ত, মই কাঞ্চনজংঘা। গাগৰি কঁকালত ৰদালি দুগালত মৰু মৰু লাগে তোমাৰে ৰূপত লাহৰি লাহৰি এটি এটি খোজত উঠিছে ধুমুৰ মনৰে বনত পানী অনা ঘাটলে নাযাবা দে অকলে চন পালে কোনোবাই লৈ যাব ধৰি লৈ যাব ধৰি লৈ যাব খেৱালি নেৱালি জুতি যায় মালতী কি যেনো ফুলে তোমাৰে বাটত লিহিৰি খোপাতে কপৌ ফুলে হাঁহে জেতুকা জিলিকে দুয়োখনি হাতত পানী অনা ঘাটলে নাযাবা দে অকলে চল পালে কোনোবাই লৈ যাব ধৰি লৈ যাব
শুভ্ৰ বলাকাৰ দেউকাত সপোন ৰহন খনা দূৰণিৰ সাগৰ পাৰত বাজে বাঁহী মধুসনা শুভ্ৰ বলাকাৰ দেউকাত সপোন ৰহন খনা দূৰণিৰ সাগৰ পাৰত বাজে বাঁহী মধুসনা সমীৰে বজাই বাঁহী মৃদু মধুৰ ৰাগিনী জাগে বন মিঠি দুৰু দুৰু হিয়াৰ কপনি সমীৰে বজাই বাঁহী মৃদু মধুৰ ৰাগিনী জাগে বন বিথি দুৰু দুৰু হিয়াৰ কপনি সাগৰ নীলা চকুত সপোনৰে ৰহন খনা শুভ্ৰ বলাকাৰ দেউকাত সপোন ৰহন খনা দূৰণিৰ সাগৰ পাৰত বাজে বাঁহী মধুসনা জুবিন দা এক ব্যক্তি নহয়, এক অনুষ্ঠান, এটা প্ৰতিবাদী সত্তা, যি সত্তাই দেখুৱাই গৈছিল আমাক প্ৰকৃতি প্ৰেমৰ উত্তম নিদৰ্শন। দুৰ্যোগৰ সময়ত মানুহেই হওক বা জীৱ জন্তু তথা গছ গছনি সকলোৰে ওচৰত এজন অভিভাৱক হৈ থিয় হৈছিল আৰু প্ৰয়োজনত তেওঁ প্ৰতিবাদ কৰিবলৈও কুণ্ঠাবোধ কৰা নাছিল। এয়াই আছিল আমাৰ মৰমৰ জুবিন গাৰ্গ। দিয়া ঘূৰাই দিয়া পৃথিৱী আমাৰ আইতাৰে সাধু তৰালি সৰা চোতাল সেয়াই লাগে আমাক নালাগে উৰুতা পৃথিৱী আমি এইচোন পৃথিৱী ভঙাৰো গধাৰ সপোনতো কিনো তই বিচাৰি আজি কিনো পালি বুজিবলে আছে কোন যাকে আপোন বুলি লাকুৱালি সিয়ে আঁতৰিছোন কোনো নাই তোৰ কাষতে আজি আপোন বুলিবলে জন অৰণ্যৰ মাজতো আছ অকলশৰে কোনো নাই তোৰ কাষতে আজি আপোন বুলিবলে জন অৰণ্যৰ মাজতো আছ অকলশৰে নায়ক হ'ব খুজি খলনায়ক হলি কিনো বিধি সকলো এই মুহূৰ্তত আমাৰ আগত এটা খবৰ আহি পাইছে। অসমৰ হিয়াৰ আমঠু নৱপ্ৰজন্মৰ হাৰ্ট ৰক জুবিন গাৰ্গ আৰু আমাৰ মাজত নাই। তেখেত ছিংগাপুৰত সাগৰত সাঁতুৰি থকা অৱস্থাত মৃত্যুক আঁকোৱালি লয়। এতিয়া সমগ্ৰ অসমত লাখ লাখ অনুৰাগীৰ মাজত হাহাকাৰৰ সৃষ্টি হৈছে।
Now viewers, we have a breaking news. Significant development. Singapore court has ruled that the death of Indian singer was অন্ধ আকাশ ক্ৰুদ্ধ বতাহ ত্ৰস্ত ৰাতিৰ স্তব্ধ জোনাক অন্ধ মনৰ বন্ধ কোঠা হিংস্ৰ প্ৰেমৰ মুক্ত প্ৰকাশ মুকুতি আজি দেখো দিশহাৰা হৈ ৰয় দিশে দিশে চলে মাথো মৃত্যুৰ মৃত্যু এতিয়া সহজ মৃত্যু এতিয়া ওচৰ মৃত্যু যদি শিল্প হয় মৃত্যু কিদৰে রাতির বুকু দেখা পালো তোমার ছবি ধরা দিলা গোপনে আহি হিয়ার কোন তুমি যে মোর শুকান মনত নিয়ৰৰে চেঁচা টোপাল নামি অহা ৰ'দৰে নৈ মোৰ দেহত প্ৰতিপুৱা ধুমুহাৰ সতে মোৰ বহু যুগৰে নাচোন এন্ধাৰো সঁচা মোৰ বহু দিনৰে আপোন নিজাৰৰ দান মোৰ শেষ হ'ব ভাবো তোমাৰ বুকুত জুবিন দা, তুমি নাথাকিলেও তোমাৰ কথা আৰু সুৰবোৰেৰে জীয়াই ৰাখিম তোমাক। হে মহান, আমাৰ হিয়াৰ প্ৰতিটো কোণত গুঞ্জৰিত হয় তোমাৰ প্ৰতিটো বাণী, যিয়ে প্ৰেৰণা দিয়ে অন্যায় বিচাৰৰ বিৰুদ্ধে যুঁজি এখন নতুন পৃথিৱী কৰাৰ সাহস, য'ত জয় হয় মানৱতাৰ আৰু পৰাজয় হয় নিষ্ঠুৰতাৰ। হৃদয়ৰ নিভৃত কোণৰ পৰা পুনৰ সশ্ৰদ্ধ প্ৰণামেৰে জয় জুবিন দা।